কালি কব মসজিদত যাব নোৱাৰিবা, আজান দিব নোৱাৰিবা, নামাজ পঢ়িব নোৱাৰিবা, বেন কৰিব আছে মদ বেন কৰক। কালি কব তুমি এইটো পিন্ধিব নোৱাৰিবা, এইটো খাব নোৱাৰিবা। কালি কব যে কোরআন যিমান কোরআন আছে সব জ্বলাই দিয়া। গোমাংস বেন কৰাৰ কাৰণে যদি অসমত 10 লাখ বা 20 লাখ মানুহৰ উন্নতি হয় তেতিয়াহ'লে আমি মানি ল'ম। ইটস এ ভেরি আনকনস্টিটিউশনেল ডিসিশন। একর্ডিং টু আর্টিকল 21 রাইটস অফ ডিগনিটি, হ্যাঁ, রাইটস অফ ফুড, যেটা মানে মানুষে কি খাব, কোনে কি খাব, কোনে কি পিন্ধিব, ইটস দ্য ফান্ডামেন্টাল রাইটস। এইটো ভারতীয় সংবিধানে দিয়া অধিকার। আরে কোনে কি খাব, কোনে কি পিন্ধিব, সেই কারণে কি মানুষে তেওঁলোকক ভোট দি পেলাই পঠাইছে নেকি, নে দেশের উন্নতি করবলৈ? যদি গোমাংস বেন করার কারণে যদি অসমত 10 লাখ বা 20 লাখ মানুষের উন্নতি হয় তেতিয়াহলে আমি মানি লম। আর যদি ইয়ার ফলত অসমর অর্থনৈতিক অবস্থা যদি বিপন্ন হয় তেতিয়াহলে কেনেকৈ মানি লম? মই অপেনলি গোমাংস বক্ষণ করো আর গোমাংস বক্ষণ করেই থাকিম। হিন্দু ধর্মত কি কোরবাত লিখা আছে নেকি যে গোমাংস বক্ষণ করব নোৱাৰিব বা মুসলমানে খালে তাত বাধা দিব? কত আছে? বহুত হিন্দু মানুহে, মোৰ লগত বহুত বন্ধু আছে যিসকলে গোমাংস বক্ষণ কৰিবলৈ মোৰ ঘৰত ফুৰিবলৈ আহে একমাত্ৰ গোমাংস খাবলৈ। তো গতিকে মানুহে কি খাব, কি পিন্ধিব, এইটো চৰকাৰে ডিচিশ্যন ল'ব নালাগে। এইটো ৰাইজে নিশ্চয় ডিচিশ্যন লৈ থৈছে যে কোনে কি খাই ভাল পায়, খালি যদি হাৰ্মফুল নহয়। এতিয়া ধৰক যদি বেন কৰিব আছে মদ বেন কৰক, যিটোৰ পৰা মানুহৰ ক্ষতি হয়, ল'ৰা ছোৱালীৰ ধ্বংস হৈ আছে, ভৱিষ্যৎ ধ্বংস হৈ আছে, ড্ৰাগছৰ কাৰণে কঠোৰ হওক, কিন্তু দেখা যায় ড্ৰাগছৰ লগত বহুত বিষয়ো জড়িত থাকে তলে তলে। তো গতিকে মই অসম চৰকাৰক, হিমন্ত বিশ্ব শৰ্মা চৰকাৰক মই সকীয়াই দিব বিচাৰিছোঁ যে আপোনাৰ যি সাম্প্ৰদায়িক মনোবৃত্তি, আপোনাৰ যিটো নিষ্ক্ৰিয় মানে নিকৃষ্ট মনোবৃত্তি, এই মনোবৃত্তিটো অঁতৰাই ৰাজধৰ্ম পালন কৰক। আপুনি ৰজা নহয়, আপুনি গণতন্ত্ৰত ভাৰতীয় সংবিধানৰ শপত খোৱা এজন ব্যক্তি, এজন মুখ্যমন্ত্ৰী। কালিৰ দিনত যদি আপোনাৰ ৰাইজে যদি ভোট নিদিয়ে, কালিৰ দিনত আপোনাৰ মুখ্যমন্ত্ৰী চকী হেৰাব লাগিব আৰু আমাৰ নিচিনা এনেকৈ থিয় হৈ থাকিবলৈ। আপোনাৰ মূল্য যিমান, প্ৰতিজন মানুহৰ মূল্য সিমানে, এটা কথা মনত ৰাখিব। আপোনাৰ এটা ভোটত যদি এটা হয় তেতিয়া সকলো ৰাইজৰ এটা ভোটত কেবিনেটৰ সিদ্ধান্ত মানিব নে নামানে? আরে কেনেকেই মানিম? কেবিনেটে যেটো কালি কব মুসলমানের ভোটের অধিকার নাইকিয়া হব, সেইটোই মানি লম নাকি? কালি কব তুমি এইটো পিন্ধিব নোৱাৰিবা, এইটো খাব নোৱাৰিবা, কালি কব মসজিদত যাব নোৱাৰিবা, আজান দিব নোৱাৰিবা, নামাজ পঢ়িব নোৱাৰিবা, কালি কব যে কোরআন যিমান কোরআন আছে সব জ্বলাই দিয়া, কালিৰ দিনত সেইটো কৈ দিব, সেইটো মানি লম নাকি? আরে আমি যে মুসলিম ছাত্র সন্থা আছে কি কব, কেবিনেটের যে সিদ্ধান্ত না না, আমি তো যে সিদ্ধান্ত লৈছে সেটা আমি কেতিয়াও নামানো। মুসলিম ছাত্রতে আমি তীব্রভাবে গৰিহণা দিছো। আর হিমন্ত বিশ্ব শর্মায় যে মানে হেৰি লৈছে, একমাত্র আরএসএসর সন্তুষ্ট করার কারণে এইটো বিলটো আনিছে। আমি এইটো মুসলিম ছাত্রতে তীব্রভাবে গৰিহণা দিছো আর এটা আমি কেতিয়াও মানি লওঁ। যি সংখ্যালঘু মানুহে যি গরু মাংস বক্ষণ করে আছে, এইটো করে থাকিব, আজিও করে আছে, ভবিষ্যতে করে থাকিব নিশ্চিতভাবে। মই আৰু লোক আছে, কংগ্রেসের মানুষ আছে, কংগ্রেসের লোক আছে, কি কব এইটো ক্ষেত্রত চমুকে? মোৰ ক'বলগীয়া এইখিনি যে কল্যাণকামী ৰাজ্য এখনত আইন এটা কৰিলে মানে জনসাধাৰণৰ কল্যাণৰ কাৰণে আইন হ'ব লাগে। এই গৰু মাংস খোৱা বন্ধ কৰাৰ কাৰণে যিটো ৰাজ্য নেকি আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত হ'ব, কোনো এটা ধৰ্মৰ অনুভূতিত আঘাত সানিব, তেনেকুৱা আইন কৰাটো কোনো কাৰণে ৰাজ্যৰ কাৰণে কল্যাণকৰ নহয়। গতিকে হিমন্ত বিশ্ব শৰ্মাই যিটো সিদ্ধান্ত লৈছে এটা টুকলকী সিদ্ধান্ত। কোনোবা এটা সম্প্ৰদায়ক সন্তুষ্ট কৰিবলৈ আন এটা সম্প্ৰদায়ক বলি দিবলৈ তেখেতে চেষ্টা কৰিছে, এইটো কোনো কাৰণতে গ্ৰহণযোগ্য নহয়। আৰু এনেকুৱা আইন কৰিলে দেশত মানে অশান্তি সৃষ্টি হোৱাৰ বাহিৰে একো নহ'ব নিশ্চিতভাৱে। কি আপুনি কি কব এইটো ক্ষেত্ৰত চমুকে? এতিয়া চাওক, বৰ্তমান অসমত যি পরিবেশ দেখা দিছে, গোমাংসই মুসলমানের বা তথাকথিত আমাক যেটো মিয়া বুলি কয়, আমার মেইন সমস্যা এইটো নহয়। আমার মেইন সমস্যা হৈছে হিমন্ত বিশ্ব শর্মায় বা বিজেপি এজেপি সরকারে আমাক খিলঞ্জীয়া বা অসমীয়া বুলি ভাবে নে নাভাবে স্পষ্ট কৰিব লাগে। আমার মেইন সমস্যা হৈছে আমি 71 চন যেহেতু সুপ্রিম কোর্টে দি দিছে ইতিমধ্যে, সেই NRC কেতিয়া দিব সেই বস্তুটো গভর্নমেন্টে স্পষ্ট কৰিব লাগে। তৃতীয়তে, অসমৰ মিয়া মুসলমানে অসমৰ যিকোনো ঠাইত মাটি ক্ৰয় কৰিব পাৰে নে নোৱাৰে, এইটো আমাৰ মূল সমস্যা। অসমৰ যি নিবনুৱা সমস্যা বৃদ্ধি হৈ আছে, সেই নিবনুৱা সমস্যা কেনেকৈ সমাধান হ'ব? গোমাংস ৰাজনীতি এৰি পেলাই সংখ্যালঘু অঞ্চলৰ যি সমস্যা আছে সেই সমস্যা সমাধান কৰিবলৈ আপোনাৰ মতে কি ক'ব আপুনি জ্যেষ্ঠ নাগৰিক হিচাপে? জ্যেষ্ঠ নাগৰিক হিচাপে প্ৰথমতে মই NB নিউজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মোৰ ব্যক্তিগত মত, আজিলৈকে আমি এন্ধাৰত আছিলোঁ, কারণ আমার চলি থাকা সরকার বা কেন্দ্রীয় সরকার, বিজেপির সরকার,
তেওঁলোকে কেবিনেটত সিদ্ধান্ত লয় ভাৰতীয় জাতীয় কংগ্ৰেছৰ সংসদ আৰু অসম কংগ্ৰেছৰ সভাপতিগৰাকীৰ মন্তব্যৰ ওপৰত ভিত্তি কৰি তেওঁলোকে কেবিনেটত বহি এটা সিদ্ধান্ত লয়। এটা কমিউনিটিৰ জাতিগতভাৱে আমি খাদ্য হিচাপে গৰু মাংস ভক্ষণ কৰোঁ, এইটো খ্ৰীষ্টানেও কৰে। গতিকে এই বস্তুটো যেতিয়া আমাৰ এই দুজন সংসদ আৰু এই কংগ্ৰেছৰ সভাপতিগৰাকীৰ মন্তব্যৰ ওপৰত আলোকপাত কৰি তেওঁলোকে এইটো ধৰি আজি বন্ধ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। আপোনালোকে জ্যেষ্ঠ নাগৰিক আপোনালোকে মানিব নেকি, কেবিনেটৰ সিদ্ধান্ত মানিব নেকি? কেবিনেটৰ সিদ্ধান্তটো এই ক্ষেত্ৰত মানিব পাৰি। ৰকিবুল হুছেইন ডাঙৰীয়া সংসদ হিচাপে আৰু ভূপেন বৰাই যি কথা কৈছে তাৰ আঁত ধৰি যিটো মানে কেবিনেটে সিদ্ধান্ত লৈছে, সেই সিদ্ধান্তত এই দুজন সংসদ ৰকিবুল হুছেইন আৰু ভূপেন বৰা ডাঙৰীয়াক মই অনুৰোধ ৰাখিম, আপোনালোকে চৰৰ সমস্যা, মাটিৰ পট্টা, মছজিদ মন্দিৰ, হিন্দু মুছলিম, বিভিন্ন ধৰণৰ যি যাতনা, বিশেষকৈ মিয়াৰ ভোট নালাগে, মিয়াক গালি পাৰি বিভিন্ন সমস্যাৰ কথা ক'ব লাগে, খাদ্য ক্ষেত্ৰত আহিব নালাগে, এইখিনি আপুনি কি ক'ব? হয়, প্ৰথমতে আমি এন বি নিউজত ধন্যবাদ জনাম। কথাটো হ'ল তাৰমানে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বৰ্তমান সৎকালি যি সিদ্ধান্ত লৈছে সেই সিদ্ধান্তক আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ ফালৰ পৰা তীব্ৰ গৰিহণা আৰু নিন্দা জনাইছোঁ। কথাটো হ'ল যি সিদ্ধান্ত লৈছে এই সিদ্ধান্ত আমি মানিব এইটো কাৰণেই নামানো, তাৰমানে অসমত যেতিয়া নেকি আপোনাৰ ইলেকশ্যন আহে, ইলেকশ্যন অহাৰ লগে লগে সিহঁতে হিন্দু মুছলমান এটা ডিভাইড কৰিবৰ কাৰণে লগে লগে এটা বস্তু জাপি দিয়ে, তাৰমানে এনেকুৱা এটা বস্তু লৈ যাতে আমাৰ সংখ্যালঘু মানিকাৰ লাগি থাকোক যে তাৰমানে সিহঁতৰ ইলেকশ্যনৰ বৈতাৰণী যাতে পাৰ হয়, এইটো কাৰণে সিহঁতে এই সৎকালীন সিদ্ধান্তটো সিহঁতে লৈছে। গতিকে এই সৎকালীন সিদ্ধান্তটো আমি কেতিয়াও মানি নলওঁ, মাংস আমি খাই আছোঁ, অনাগত দিনত আমি খাই যাম। হিমন্ত বিশ্ব নহয় আৰু হিমন্ত বিশ্ব শৰ্মাই দুই বিষ্ঠাও আহে, আমি কেতিয়াও আমাৰ হেৰি মাংস খোৱা বন্ধ কৰিব নোৱাৰে, স্পষ্ট কথা। দ্বিতীয় কথাটো হ'ল আমি মাননীয় মুখ্যমন্ত্ৰীজনক এইটো আশা কৰিছিলোঁ যে সংখ্যালঘু সংগ্ৰাম পৰিষদৰ পৰা আশা কৰিছিলোঁ যে আমাৰ সংখ্যালঘু ৰাইজেও এইটো আশা কৰিছিলে যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এজন চতুৰ মুখ্যমন্ত্ৰী, আমি ভাবিছিলোঁ যে ভাৰতবৰ্ষৰ ভিতৰত অসমখন এখন চহকী ৰাজ্য, এই ৰাজ্যখন অসমখন যাতে কেনেকৈ সৰ্বশ্ৰেষ্ঠ ৰাজ্য এক নম্বৰত নিব পৰা যায় সেইটো কাৰণে সি চেষ্টা কৰিব, কিন্তু সেইটো নকৰি খালি হিন্দু মুছলমান ৰাজনীতি কৰি সিহঁৰ তেওঁৰ খালি গাদীটো সুৰক্ষাৰ কাৰণে খালি সি এনেকুৱা কৰি আছে। গতিকে তেনেকুৱা কণ্ডিশ্যনক আমি তীব্ৰ গৰিহণা আৰু নিন্দা জনাইছোঁ। নিশ্চিতভাৱে আপুনি পোনপ্ৰথমে এম ডি নিউজৰ তৰফৰ পৰা সকলোকে যে যোৱাকালি অসম বিজেপি চৰকাৰ যিটো কেবিনেটে সিদ্ধান্ত লৈছে এইটো আমি কেতিয়াও অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে মানি নলওঁ। আমি যিহেতু গৌ মাংস ভক্ষণ কৰোঁ আৰু সংবিধানে, ভাৰতীয় সংবিধানে আমাক মানে যিটো খোৱাৰ কাৰণে আমি যিটো হেৰি কৰিছোঁ আমিতো খামেই, তাত কোনো বাধা নাই। কোন ধৰ্মৰ মানুহে কি ক'ব সেইটো লৈ হিমন্ত বিশ্ব শৰ্মা যিটো কেবিনেট সিদ্ধান্ত লৈছে এইটো আমি কেতিয়াও মানি নলওঁ। আচলতে বিজেপি চৰকাৰৰ যি বিফলতা আছে, যি দুৰ্নীতি আছে, এইসমূহ লুকাবলৈ আৰু বিফলতা ঢাকিবলৈ বিজেপি চৰকাৰে এইটো তুষ্টিকৰণৰ ৰাজনীতি কৰিছে। গণতান্ত্ৰিক দেশত কোনে কি খাব, কোনে কি পিন্ধিব, কোনে ক'ত যাব, কোনে কি কৰিব, এইসমূহ আমাক বাক স্বাধীনতা ভাৰতীয় সংবিধানে দিছে। কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া জনসাধাৰণৰ সংবিধানৰ পৰিপন্থী যি সিদ্ধান্ত লৈছে কেবিনেটত, এই সিদ্ধান্ত মানি নলয়, এই সিদ্ধান্ত